দিল্লীত বিজেপিৰ 400 প্লাছৰ অংক, অসমত আৰম্ভ কংগ্ৰেছ পতনৰ মহাযজ্ঞ, নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ দুই জ্যেষ্ঠ সাংসদক, নিৰ্বাচনৰ পূৰ্বে ক্ষত বিক্ষত বিধ্বস্ত হ'ব নেকি কংগ্ৰেছ, নিৰ্বাচনৰ পূৰ্বেই ৰাজনৈতিক আত্মহত্যা কৰিব ওলাইছে নেকি পৌৰাণিক দল কংগ্ৰেছে, এই প্ৰশ্ন উত্থাপন হৈছে কংগ্ৰেছৰ একাংশ নেতা বিধায়ক সাংসদৰ মাজত হোৱা তীব্ৰ সংঘাত আৰু অসন্তুষ্টিৰ পিছত। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কেইবাজনো বিধায়ক আৰু নেতাই দল ত্যাগ কৰি কংগ্ৰেছক বিপৰ্যস্ত কৰাৰ পিছত এইবাৰ নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ অসন্তুষ্টি প্ৰকাশ কৰিছে দুজনকৈ জ্যেষ্ঠ সাংসদ প্ৰত্যুৎ বৰদলৈ আৰু আব্দুল খালেকে। আগন্তুক নিৰ্বাচনত দুইজন বৰ্তমানৰ সাংসদে প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনা স্পষ্ট হোৱাৰ পিছতে সংবাদ মাধ্যমৰ সন্মুখত মুখ খুলিছে দুয়োজন সাংসদে। বৰ্তমানৰ নগাঁৱৰ সাংসদ প্ৰত্যুৎ বৰদলৈয়ে ক্ষোভ প্ৰকাশ কৰি ক'লে, মই নগাঁৱৰ সাংসদ, নগাঁৱৰ পৰাই টিকট বিচাৰিছোঁ, মই তিনিটা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব বিচৰা নাই, কোনৰ চামুচ মুখত লৈ জন্মগ্ৰহণ কৰা নাই। মই কৈছোঁ দলক যে মই যদি খেলিব লাগে নগাঁৱৰ পৰাই খেলিম, আৰু দলে নিশ্চয় এইটো বিবেচনা কৰিব, কাৰণ আমিতো আৰু সোণৰ চামুচ মুখত দি পেলাই জন্ম হোৱা নাই আমাৰ। নাই মই বিচৰা নাই, মই বিচৰা নাই, সেইটো কথা বেলেগ কথা। গৌৰৱে তিনিটা সমষ্টিত দৰখাস্ত দিছিলে, মই নগাঁৱতে দিছোঁ কাৰণ মই নগাঁও চিটিং এম পি। এক কথাত মুখত সোণৰ চামুচৰ প্ৰসংগৰে গৌৰৱ গগৈক তীব্ৰ কটাক্ষ কৰিলে প্ৰত্যুৎ বৰদলৈ, কিয়নো গলিয়াবৰৰ সাংসদ গৌৰৱ গগৈয়ে মন্তব্য কৰিছিল কাজিৰঙা বা যোৰহাট লোকসভা সমষ্টিৰ পৰা তেওঁ পলাব বিচৰা নাই, হাইকমাণ্ডে যিটো সমষ্টিৰ পৰা বিচাৰে তাৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব। কিন্তু গৌৰৱ গগৈয়ে স্পষ্টভাৱে যোৰহাট বা কাজিৰঙাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে বুলি কোৱাৰ পৰা বিৰত থাকে। মইতো কৈছোঁ, মই যিকোনো সমষ্টি আমাৰ চৰকাৰ কেন্দ্ৰীয় নেতৃত্বই আমাক দিয়ে তাৰ পৰা খেলিবলৈ আমি প্ৰস্তুত হৈ আছোঁ। সন্দেহ নাই, নগাঁও সমষ্টিত প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত কৰিলে কংগ্ৰেছ হাইকমাণ্ডে নিশ্চিতভাৱে প্ৰত্যুৎ বৰদলৈক অপমানিত আৰু উপেক্ষা কৰা বুজাব, যিটো কোনো কাৰণতে মানি ল'ব পৰা নাই দীৰ্ঘদিনৰ কংগ্ৰেছী নেতা প্ৰত্যুৎ বৰদলৈ। সেয়েহে এক প্ৰকাৰ গৌৰৱ গগৈৰ বিৰুদ্ধে ক্ষোভ আৰু অসন্তুষ্টি উজাৰিলে নগাঁৱৰ সাংসদজনে। অৱশ্যে এতিয়াও হাইকমাণ্ডৰ সিদ্ধান্তৰ ওপৰত ভৰসা ৰাখিছে প্ৰত্যুৎ বৰদলৈ। গতিকে দলে নিশ্চয় নিৰপেক্ষভাৱে গোটেই কথাবিলাক বিবেচনা কৰিব। ইফালে গোপন স্থানত প্ৰত্যুৎ বৰদলৈৰ সৈতে মিলিত হৈ নেতৃত্বৰ বিৰুদ্ধে অসন্তুষ্টি প্ৰকাশ কৰিলে আন এজন সাংসদ আব্দুল খালেকে। আব্দুল খালেকৰো সেই একেই প্ৰশ্ন, ধুবুৰীত ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব কিয়? মানুহ ধৰি ৰাখিব পৰাটোহে নেতৃত্বৰ কৃতিত্ব। মই জনাত তেখেতে নগাঁৱতহে প্ৰাৰ্থিত্বৰ কাৰণে আবেদন কৰিছিলে, তেখেতে ধুবুৰীত বিচাৰিছে নিবিচাৰিছে মই নাজানো, তেখেতে নগাঁৱতহে প্ৰাৰ্থিত্বৰ কাৰণে আবেদন কৰিছে। এতিয়া ক'বাত আবেদন, ক'বাত কি কৰিলে সেইটোতো মই কেনেকে ক'ম। নেতৃত্ব আৰু দলৰ ওপৰত মোৰ পূৰ্ণ ভৰসা আছে। ধুবুৰীৰ মানুহে যিহেতু আজমলক বিদায় দিব খুজিছে, মই ভাবোঁ যে এইবাৰ ধুবুৰীত পাৰ্টীয়ে এগৰাকী স্থানীয় প্ৰাৰ্থী দিব বুলি মই আশাবাদী। দুয়োজন জ্যেষ্ঠ সাংসদৰ এই ক্ষোভ অসন্তুষ্টিৰ পিছত স্বাভাৱিকতে প্ৰশ্ন উঠিছে, টিকটৰ পৰা দুয়োজন সাংসদ বঞ্চিত হৈ নতুন ধুমুহা হ'ব নেকি কংগ্ৰেছৰ ভিতৰচৰাত, অন্তঃকন্দলত অধিক বিধ্বস্ত হ'ব নেকি পৌৰাণিক দলটো, কিয়নো এই মুহূৰ্তত দলটোৰ নেতাকৰ্মীসকলক ঐক্যবদ্ধ কৰাৰ পৰিৱৰ্তে নেতৃত্বৰ অদূৰদৰ্শী সিদ্ধান্তৰ বাবে ক্ষোভৰ উৎকিৰণ হৈছে স্বয়ং বিধায়ক সাংসদসকলৰ মাজত। ইতিমধ্যেই কংগ্ৰেছৰ সংগ ত্যাগ কৰিছে আপ টি এম চিৰ দৰে মিত্ৰ দলে। এনে সময়তে যদি প্ৰত্যুৎ বৰদলৈ আৰু আব্দুল খালেকে বিদ্ৰোহ ঘোষণা কৰে, তেনেহ'লে লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাজনৈতিক আত্মহত্যাৰ পথ প্ৰশস্ত হ'ব ভূপেন বৰা নেতৃত্বাধীন প্ৰদেশ কংগ্ৰেছৰ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।